অকালতে হেৰাই গল নিউজ 18 অসম নৰ্থ ইষ্টৰ যুৱ সাংবাদিক অৰ্ণৱ কুমাৰ ৰায়। সোমবাৰে পুৱাই কাৰ্যালয়লৈ আহি নিজৰ কাম সম্পন্ন কৰি আবেলি ভাড়া ঘৰলৈ উভতি গৈ অবাঞ্চিত মৃত্যু খাপতি ললে অভয় পৰি অৰ্ণৱে। ৰাইজৰ বাবে বাতৰি দি দি নিজে বাতৰি হৈ গল হাঁহিমুখীয়া যুৱ সাংবাদিকগৰাকী। অনবৰতে মুখত হাঁহি এটা লৈ থকা অৰ্ণৱ প্ৰতিগৰাকী সতীৰ্থৰে অতি আপোন আছিল। কবিতা ভাল পোৱা অৰ্ণৱে কবিতা লিখিছিল, আবৃত্তি কৰিছিল, গীতো লিখিছিল। অৰ্ণৱে কেইবাটাও কবিতা আবৃত্তিক মানিবন্ধনো কৰিছিল। ৰান্ধি ভাল পোৱা অৰ্ণৱ আছিল ভ্ৰমণ প্ৰিয়। সুবিধা পালে পাহাৰে ভৈয়ামে ঘূৰি ফুৰিছিল যুৱ সাংবাদিকগৰাকী। সোণালী বান্দৰৰ সংৰক্ষণৰ সৈতেও সক্ৰিয়ভাৱে জড়িত আছিল অৰ্ণৱ কুমাৰ ৰায়। সংবাদ মাধ্যমৰ জৰিয়তে ৰাজবংশীসকলৰ বাবে সপোন আছিল যুৱ সাংবাদিকগৰাকীৰ। প্ৰয়াত অৰ্ণৱৰ অবাঞ্চিত খবৰটো পোৱাৰ লগে লগে গুৱাহাটীৰ হাতীগাঁৱৰ শিয়ালী পথৰ ভাড়া ঘৰত ভিৰ কৰিলে। জি এম চি এইচত সম্পন্ন হ'ল মৰণোত্তৰ পৰীক্ষা। মৰণোত্তৰ পৰীক্ষাৰ পিছতে শেষ শ্ৰদ্ধাৰ বাবে নিউজ 18ৰ কাৰ্যালয়লৈ অনা হয়। নিউজ 18ৰ সতীৰ্থসকলে অশ্ৰুসিক্ত নয়নেৰে শেষ বিদায় জনালে সদায় হাঁহি থকা যুৱ সাংবাদিক অৰ্ণৱ কুমাৰ ৰায়ক। নিউজ 18ৰ লগতে পূৰ্বে কৰ্মৰত প্ৰতিষ্ঠানতো অৰ্ণৱক শ্ৰদ্ধাঞ্জলি জনোৱা হ'ল। অকালতে অৰ্ণৱে এৰি থৈ গ'ল পিতৃ মাতৃ আৰু দুই ভগ্নীক। নামি আহে যেন এজাক ধুমুহা, বুকুতে সাঁচি ৰখা একাজলি মৰমকে নিদিলা ঠিকনা, আছিলা তুমিয়ে মোৰ প্ৰিয়তমা। তুমি হাতুৰুঙি ৰামধেনু হৈ বৈ যোৱা, বুকুৰ কোণত আজিও তোমাৰ নামৰ নীৰৱতা। অ মোৰ প্ৰিয়তমা, হেৰুৱা সপোনবোৰ তুমি আহি এবাৰ ধৰা দিয়া। তুমি তুমি লগা সন্ধিয়া, নামি আহে যেন এজাক ধুমুহা, বুকুতে সাঁচি ৰখা একাজলি মৰমকে নিদিলা ঠিকনা, আছিলা তুমিয়ে মোৰ প্ৰিয়তমা। তুমি হাতুৰুঙি ৰামধেনু হৈ বৈ যোৱা, বুকুৰ কোণত আজিও তোমাৰ নামৰ নীৰৱতা। অ মোৰ প্ৰিয়তমা, হেৰুৱা সপোনবোৰ তুমি আহি এবাৰ ধৰা দিয়া। কেতিয়াবা শব্দৰ বৰ অভাৱ হয়, আকাৰ ইংগিত তুমি নুবুজিবা বুলি থমকি ৰ। জীৱননো কি, দুটি পলৰ মায়া, তাতেই যে তোমাৰ কত কথা ভঙা বতা। মোৰ এলাগি হৃদয়খনৰ বাবে তোমাৰ ঠাইৰ অভাৱ নে বিবেকৰ নে হৃদয় ফালি দেখুৱাব পৰা মৰমত। অবান্তৰ প্ৰশ্ন নকৰো দিয়া, ডায়েৰীৰ পৃষ্ঠাবোৰ লুটিয়াই চাবচোন কেতিয়াবা, দেখিবা অজস্ৰ মৰমৰ টোপোলা। কেতিয়াবা শব্দৰ বৰ অভাৱ হয়, আকাৰ ইংগিত তুমি নুবুজিবা বুলি থমকি ৰ। জীৱননো কি, দুটি পলৰ মায়া, তাতেই যে তোমাৰ। নাই, এইটোৱে মানে ভাবিবলৈকে নোৱাৰা এটা কথা, কিন্তু নিয়তিৰ পৰিহাস এক আকস্মিক ঘটনা, আমি কোনেও মানি ল'ব পৰা নাই। কিন্তু মৃত্যু এক চিৰন্তন সত্য, শেষ বিদায়, শেষ যাত্ৰা। কালিলৈকে আমাৰ সকলোৰে লগত কাম কৰিছিল, আজি শেষ বিদায়। আত্মাই সদগতি লাভ কৰক, চিৰশান্তি লাভ কৰক। পৰিয়ালটো এই মুহূৰ্তত নিশ্চয় বহু দুখত আছে, তেওঁৰ পৰিয়ালৰ দুই এজন সদস্যক ময়ো লগ পাইছোঁ। পৰিয়ালটোক ঈশ্বৰে এই আঘাতৰ সন্মুখীন হ'বলৈ সাহস দিয়ক। সন্মুখৰ সময়ছোৱা তেওঁলোকে পাৰ কৰিব পৰাকৈ তেওঁলোকক শক্তি সামৰ্থ্য দিয়ক, তাৰ বাবে প্ৰাৰ্থনা জনাইছোঁ। অৰ্ণৱ আমাৰ টীমৰ এজন সদস্য আছিলে, কামত সক্ৰিয়, সদায় এক্টিভ, প্ৰয়েক্টিভ আছিলে আৰু সদায় আনন্দ ফূৰ্তিৰে আছিলে, সদায় জভিয়েল আছিলে। আৰু আজি আমাৰ কাৰণে দুখৰ দিন, কালিৰ এই সময়টোত সি মোক বাই বাই দি গৈছিলে আৰু আজি অহাৰ প্ৰতিশ্ৰুতি দি গৈছিলে, আজি কি কি কাম কৰিব সকলো পৰিকল্পনা কৰি গৈছিলে।
ভবাই নাছিলোঁ এনেকুৱা এটা খবৰ আহিব বুলি। আমি সুকাহত, কিন্তু তাৰ যি স্মৃতি, সেই স্মৃতি আমাৰ মনত সদায় সজীৱ হৈ থাকে। গধূলি খবৰটো আহিল, গ'লোঁ, বহুত পলমৰ দেৰিলৈকে ভাবি আছিলোঁ যে ভিতৰত শুই আছে, এনেকুৱা এটা যে ঘটিব সেইটো কেতিয়াও কল্পনা কৰিব নোৱাৰিছিলোঁ। খুব হাঁহিমতীয়া ল'ৰা আছিলে, এটা ভিডিঅ' তাক পোষ্ট কৰিব দিলে সি কয় যে ছাৰ ৰাতিপুৱা লগাওঁ তেতিয়া 1,000,000 পাম, 1,000,000 পালে চাহ একাপ খুৱাব, চাহ দুকাপমান খোৱালোঁ, কিন্তু ভবা নাছিলোঁ যে এনেকুৱাকৈ গুচি যাব। এই বয়সত, মাত্ৰ 27 বছৰ বয়সত আমাক এনেকুৱাকৈ এৰি থৈ গুচি যাব। সি থাকিলে আচলতে ডিজিটেল ডেস্কটো একেবাৰে ৰাতিপুৱাৰ পৰা ৰজনজনাই থাকে। খুব হাঁহিমতীৰ ল'ৰা আছিল, সকলো লগতে কথা পাতে, ফটো তোলে, চখ আছিল ভাল ভাল কাপোৰ পিন্ধাৰ। সেই স্থানটো আচলতে উকা হৈয়ে থাকিব যেতিয়ালৈকে অফিচত থাকিম, সেই স্থানত আৰু বেলেগ কোনো আহিব নোৱাৰে। এটা প্ৰমিছিং উঠি অহা ল'ৰা এনেকুৱাকৈ গুচি গ'ল, অকল আমাকেই নহয় গোটেই পৰিয়ালবৰ্গকো উকা কৰি থৈ গ'ল। নামি আহে যেন এজাক ধুমুহা, বুকুতে সাঁচি ৰখা একাজলি মৰমকে নিদিলা ঠিকনা, আছিলা তুমিয়ে মোৰ প্ৰিয়তমা। তুমি হাতুৰঙী ৰামধেনু হৈ বৈ যোৱা, বুকুৰ কোণত আজিও তোমাৰ নামৰ নীৰৱতা। অ মোৰ প্ৰিয়তমা, হেৰুৱা সপোনবোৰ তুমি আহি এবাৰ ধৰা দিয়া। তুমি লগা সন্ধিয়া, নামি আহে যেন এজাক ধুমুহা, বুকুতে সাঁচি ৰখা একাজলি মৰমকে নিদিলা ঠিকনা, আছিলা তুমিয়ে মোৰ প্ৰিয়তমা। তুমি হাতুৰঙী ৰামধেনু হৈ বৈ যোৱা, বুকুৰ কোণত আজিও তোমাৰ নামৰ নীৰৱতা। অ মোৰ প্ৰিয়তমা, হেৰুৱা সপোনবোৰ তুমি আহি এবাৰ ধৰা দিয়া। তুমি কেতিয়াবা শব্দৰ বৰ অভাৱ হয়, আকাৰ ইংগিত তুমি নুবুজিবা বুলি থমকি ৰ। জীৱননো কি, দুটি পলৰ মায়া, তাতেই যে তোমাৰ কত কথা ভঙা বতা। মোৰ এলাগী হৃদয়খনৰ বাবে তোমাৰ ঠাইৰ অভাৱ, নে বিবেকৰ, নে হৃদয় ফালি দেখুৱাব পৰা মৰমত। অবান্তৰ প্ৰশ্ন নকৰোঁ দিয়া, ডায়েৰীৰ পৃষ্ঠাবোৰ লুটিয়াই চাবচোন কেতিয়াবা, দেখিবা অজস্ৰ মৰমৰ টোপোলা। কেতিয়াবা শব্দৰ বৰ অভাৱ হয়, আকাৰ ইংগিত তুমি নুবুজিবা বুলি থমকি ৰ। জীৱননো কি, দুটি পলৰ মায়া, তাতেই যে তোমাৰ কত কথা ভঙা বতা। মোৰ এলাগী হৃদয়খনৰ বাবে তোমাৰ ঠাইৰ অভাৱ। কামিং আপ প্ৰেজেণ্টেড।